বৰ্তমান চৰকাৰী প্ৰতিটো আঁচনিৰ সকলো ধৰণৰ কামত আধাৰ প্ৰয়োজনীয় নথি হৈ পৰিছে আগতে মাত্ৰ এখন কাৰ্ড আছিল যদিও এতিয়া অক্টোবৰৰ পৰা UIDAI Polyvinyl Chloride Card মানে PVC কাৰ্ড মুকলি কৰিলে যি দেখাত এখন ATM কাৰ্ডৰ দৰে আৰু লগতে নতুনকৈ এটা সুবিধাও দিছে যাৰ জৰিয়তে ঘৰৰ সকলোৰে বাবে আধাৰ মোবাইল নম্বৰ ৰেজিষ্টাৰ নাথাকিলেও ঘৰলৈ অৰ্ডাৰ কৰিব পাৰে কেনেকৈ কৰিব পাৰিব কিমান টকা লাগিব সকলো স্টেপ বাই স্টেপ এই ভিডিওতে আপোনালোকে জানিব পাৰিব মই চিত্ৰঞ্জনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ এই ডিজিটেল সহায় ইউটিউব চেনেললৈকে দৈনন্দিন জীৱনত আনন্দৰে ভৰা ভিডিও চাই আনন্দ লোৱাৰ উপৰিও এনে ধৰণৰ টেকনলজিৰ লগত জড়িত খবৰ আৰু বিভিন্ন জ্ঞানেৰে ভৰা ভিডিও চাই যদি অলপ কিবা শিকিম বুলি ভাবে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব নিয়ম অনুসৰি আধাৰ কাৰ্ডৰ সৈতে ৰেজিষ্ট্ৰেচন হৈ থকা মোবাইল নম্বৰলৈ OTP পঠাই আধাৰ ডাউনলোড কৰাৰ ব্যৱস্থা আগৰে পৰা আছিল কিন্তু এতিয়া ভাল কথাটো হ'ল যে মোবাইল নম্বৰ ৰেজিষ্ট্ৰেচন নকৰা নম্বৰটো UIDAI OTP ফেচিলিটি প্ৰদান কৰিছে এনে পৰিস্থিতিত পৰিয়ালৰ যিকোনো এজন সদস্যই বাকি সদস্যসকলৰ বাবে PVC কাৰ্ডৰ বাবে অনলাইনতে অৰ্ডাৰ কৰিব পাৰে যদি আপুনি আধাৰ কাৰ্ড অনলাইনৰ যোগেদি অৰ্ডাৰ কৰিব বিচাৰে তেনেহলে uidai.gov.in যিটো নেকি এটা অফিচিয়েল ওয়েবসাইট সেই ওয়েবসাইটলৈকে গৈ আপোনালোকে গেট আধাৰ বুলি দেখা পাব তাত ক্লিক কৰিব তেতিয়া কেইবাটাও অপচন পাব তাতে দেখিব লোকেট এণ্ড এনৰোলমেন্ট চেণ্টাৰ বুক এণ্ড এপইন্টমেন্ট এনেদৰে বহু কেইটা দেখা পাব তলতে অৰ্ডাৰ আধাৰ PVC কাৰ্ড বুলি পাব তাত ক্লিক কৰিব ক্লিক কৰাৰ পাছত এনেদৰে দেখিব আৰু ইয়াতে আধাৰ নম্বৰ নাইবা ভাৰ্চুৱেল আইডি নাইবা EID যিটো হয় EID ব্যৱহাৰ কৰি আধাৰ PVC কাৰ্ডৰ অৰ্ডাৰ কৰিব পাৰিব মন কৰিব যে যদি আপোনাৰ মোবাইল নাম্বাৰ আধাৰৰ সৈতে ৰেজিষ্টাৰ হৈ আছে তেনেহলে নিজে নিজে সেই নম্বৰত OTP যাব আৰু সেই OTP ওয়েবসাইটত দিব লাগিব আৰু যদি ৰেজিষ্টাৰ হৈ থকা নাই তেন্তে মাই মোবাইল নাম্বাৰ ইজ নট ৰেজিষ্টাৰ্ড তাত ক্লিক কৰি আপোনাৰ মোবাইল নম্বৰটো দি দিব এতিয়া এনেকৈ আপোনাৰ আধাৰ নাম্বাৰটো দিয়াৰ পাছত বা OTP টো দিয়াৰ পাছত ভেৰিফাই ইওৰ আধাৰ ডিটেইলছ বুলি পাব যত আপোনাৰ সকলো তথ্য দিয়া থাকিব আৰু কেনেকুৱা হ'ব সেই সকলো আপুনি দেখা পাব তাৰ পাছত মেক পেমেন্টত ক্লিক কৰি 50 টকা অনলাইন যোগে পেমেন্ট কৰিলে আপোনাৰ ঘৰলৈ কাৰ্ডখন পোষ্ট অফিচ যোগে আহি যাব আশা কৰিছো ভিডিঅ দিয়া তথ্যখিনি সকলোৱে ভালেই পালে গতিকে ভিডিঅটো এটা লাইক কৰিবলৈ নাপাহৰিব আৰু এনেদৰে বিভিন্ন টেকনলজিৰ সৈতে বা বিভিন্ন জানিবলগীয়া কথা যদি আপুনি জানি থাকিব বিচাৰে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে যদি বেল আছে বেলটো দবাই অল কৰিবলৈ নাপাহৰিব তেতিয়া মই দিয়া প্ৰতিটো ভিডিঅ আপুনি সকলোতকৈ আগত পাই থাকিব অন্য এটা বেলেগ ভিডিঅত আমি আকৌ লগ পাম ধন্যবাদ জয় অসম